অখিল গগৈয়ে কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব অতি সোনকালে ল'ব। অখিল গগৈ হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি। অখিলৰ ওপৰতে নিৰ্ভৰশীল হৈছে কংগ্ৰেছ দল। অখিল কংগ্ৰেছলৈ তীব্ৰ বাক্যবাদ প্ৰশান্ত ফুকনৰ। অসম প্ৰদেশ কংগ্ৰেছ আৰু বিধায়ক অখিল গগৈলৈ মঙলবাৰে তীব্ৰ বাক্যবাণ এৰিলে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে। প্ৰশান্ত ফুকনৰ স্পষ্ট মন্তব্য, অসম কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি হ'ব অখিল গগৈ, শীঘ্ৰে কংগ্ৰেছ দলত যোগদান কৰিব অখিল গগৈ। কংগ্ৰেছ দলত অখিলে যোগদান কৰাৰ সকলো হোমৱৰ্ক সম্পন্ন কৰিছে। অখিল গগৈয়ে এইবাৰ যিটো হোমৱৰ্ক কৰিলে, কংগ্ৰেছৰ হৈ আৰু বহুত ভিতৰুৱা কথা আছে, মই সেইবিলাক কথা নকওঁ এতিয়া আপোনালোকৰ আগত, আৰু কেইদিনমান ধৰক কম বাৰু। মই এইটোৱে কৈছোঁ যে অখিল গগৈয়ে কংগ্ৰেছত অতি সোনকালে যোগদান কৰি তেওঁ কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব অতি সোনকালে ল'ব। অখিল গগৈ কংগ্ৰেছত কিয় যোগদান কৰিব তাৰ ওপৰত ব্যাখ্যা আগবঢ়াই প্ৰশান্ত ফুকনে আৰু ক'লে, লোকসভা নিৰ্বাচনতো অখিল গগৈ নহ'লে আৰম্ভই হোৱা নাছিল কংগ্ৰেছৰ নিৰ্বাচনী সভা। একে সময়তে প্ৰশান্ত ফুকনে ডিব্ৰুগড়ত 4.5-5 লাখ ভোটত বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল জয়ী হ'ব বুলিও মন্তব্য কৰে। ডিব্ৰুগড় চিটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাৰ টোটেল 12,70,000 ভোট হৈছে। এতিয়াও আজিও মই আপোনাক কৈছোঁ, 4.5-5 লাখৰ ভিতৰত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ডিব্ৰুগড় চিটত জিকিব। লুইনজ্যোতি গগৈ 3 লাখ ভোট পাব নাপাব বুলি কোৱা নাই। লগতে লোকসভা নিৰ্বাচনত বিজেপিয়ে 11+ আসনত জয়ী হ'ব বুলিও দাবী কৰিলে প্ৰশান্ত ফুকনে। এই সংখ্যা বাঢ়ি যোৱাৰো সম্ভাৱনা আছে বুলিও ক'লে। সমান্তৰালভাৱে কংগ্ৰেছক কটাক্ষ কৰি কয় যে কংগ্ৰেছৰ আগৰ দৰে মাংস পেলাই দিব লাগিব 4 জুনত। আমিতো 11+ কৈ আছো, আৰু আমি বাকী দুটা ছিটৰ কাৰণে আমি লাগি আছো। বৰভোজ পাতিব ক'ব, বৰভোজ পাতিবলৈ মানে বিয়া পাতিলে, দৰা কইনা থাকিলেহে বৰভোজৰ কথা হয়, পেণ্ডেলৰ কথা আহিব। সি জিকিবই নোৱাৰে, ভূপেন বৰা ডাঙৰীয়াই জিকিবই নোৱাৰে। অখিল কংগ্ৰেছৰ যুগলবন্দীলৈ টিপ্পনী দি বিধায়ক দিগন্ত কলিতায়ো ক'লে, 26ত নহয় 24তে কংগ্ৰেছৰ শৰণাপন্ন হ'ল অখিল। তেওঁ সভাপতি হ'বনে নহ'ব নাজানো, কিন্তু কংগ্ৰেছ চৰকাৰৰ দিনত অখিলৰ নেতৃত্বত দিছপুৰত হোৱা প্ৰতিবাদত তেওঁৰ সতীৰ্থই আন্দোলনত প্ৰাণ দিবলগীয়া হৈছিল। মই কোন সভাপতি হয় নাজানো, কিন্তু তেওঁতো কংগ্ৰেছক যোগদান কৰাটোতো কোনো নিমত নাই। কাৰণ কিয়, যি অখিল গগৈ এটা সময়ত তৰুণ গগৈ থাকোঁতে সেই কংগ্ৰেছৰ বিৰুদ্ধে যুঁজি তেওঁৰে সতীৰ্থ বন্ধু এজন আত্মহত্যা কৰিবলগীয়া হৈছিল। বড়ো বুলি মানুহ এজন সচিবালয়ৰ ফ্ৰণ্টত জুই লগাই আত্মহত্যা কৰিছিল। কাৰণ কোন আছিল? সেই চৰকাৰখনৰ বিৰুদ্ধে। সেই অখিল গগৈ আজি কংগ্ৰেছৰ শৰণাপন্ন। পিছে শাসকীয় পক্ষৰ আক্ৰমণৰ পোনপটীয়া উত্তৰ নিদি আত্মবিশ্বাসেৰে ভূপেন বৰাই ক'লে, অপেক্ষা কৰক 4 জুনলৈ। বিজেপিয়ে চৈধ্যৰ পৰা আহি আহি এসপ্তাহত 11 আহি গ'ল, আৰু 7 দিন চাই থাকক। আগতকৈ বহুত ভোট বাঢ়িছে, আনকি আপোনালোকৰ 2টা চেনেলৰ মালিকবিলাকে আমাক ছাপোৰ্ট কৰা নাই। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত বিপুল বৰ্মন আৰু হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।